13 তারিখে যেতিয়া আমাৰ মাঘৰ বিহুৰ কাৰণে সম্পূৰ্ণ অসম পুলিচৰ সকলোবিলাকে যে কোনো মানুহ এক্সিডেণ্ট মৰিব নালাগে বা হেৰি নলৈ কেনে মটৰচাইকেলৰ তেনেধৰণে এটা কেছত নিশা 10:30 বজাত দুজন ল'ৰাই মদ্যপান কৰি আহি পেলাই আমাৰ গাড়ীখনকে মানে মাৰিব লৈছিল তেওঁ মই ধৰি ল'লেই ৰাখে ৰাখে বুলি ৰখিলোঁ তেনেকৈ ৰখোৱাৰ পিছত এজন মানে অলপ বেছিকৈ খাই আছিলে যিজনে চলাইছিলে এনেকৈ যে মই বুলি লওক থানাত গাড়ীখন থলোঁ মটৰচাইকেল থলোঁ মানুহজনক মেডিকেল কৰিলোঁ ঘৰৰ মানুহ মতালোঁ মতাই পেলাই ক'লোঁ মৰি যাওঁ কাইলৈ সেইটো দেখা যাব বুলি আৰু তেওঁলোকৰ ঘৰৰ মানুহ আহিছিলে মই ক'লোঁ মটৰচাইকেলখনৰ কাগজ পত্ৰ দেখাব লৈ যাব দেই মানে এই দুজন ল'ৰা কলাক্ষেত্ৰ মাধৱদেৱ কলাক্ষেত্ৰ নিৰ্মীয়মান অৱস্থাত আছে আগদিনাখনি তেওঁলোকক মেজি খাবলৈ কিবা এটা পইচা বিচাৰিছিলে নিদিয়াৰ কাৰণে অলপ ভঙা ভাঙি কৰিলে অলপ ভাঙিছে গাড়ী মটৰ ভাঙিছে চিচাৰ ভাঙিছে গাড়ী মটৰ ভাঙিছে চিচাৰ ভাঙিছে নষ্ট কৰিছে বিধায়ক মহোদয়ে মোলৈ ফোন কৰিছিল মোবাইলটো ধৰিলোঁ তেনেকুৱাতে তেওঁ শিক্ষা কথা ক'লে আমি যিহেতু এটা গোচৰ হৈছে গোচৰ ৰুজু কৰাৰ পাছতে মই ধৰিছোঁ সেই দহজনক ধৰাত লৈ পেলাই তেওঁ মানে কৈছিলে মই অসম পুলিচৰ এজন এজন মানে মই সেৱকহে মই মোৰ তদন্তৰ খাতিৰত কোনোবাই যদি মোক যদি দমত বা হেৰিয়াত কয় তথাপিও মই বিচলিত হ'ব নালাগিব আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে বৰ্তমান অসম পুলিচটোক যেনেকৈ পৰামৰ্শ সেইখিনি পৰামৰ্শ মতেহে মই কিছু কাম কৰিছোঁ আৰু ভৱিষ্যতলৈও কৰি যাম কিবা মানে যদি হয়ো তাতো মানে মই অসম পুলিচৰ আৰক্ষী হিচাপে মই কেতিয়াও মানে পাছ হৈ নিদিওঁ মাননীয় বিধায়ক মহোদয়ে কোৱা কথাটোতো অপৰাধ এটা যিহেতু আলুগুটি পিটিকা মাৰিম এইটো সেইকাৰণে মই এতিয়া বৰ্তমান আঁতৰি দিছোঁ এইটো কথাত কি হৈছে কি নহৈছে উৰ্ধতম বিষয়াৰ লগত আলোচনা কৰিছোঁ তেখেতলোকৰ লগতে আপোনালোকে যোগাযোগ কৰিব পাব মইতো অসম মইতো অসম পুলিচৰ হয় অসমীয়া ল'ৰা হয় মইতো বেলেগৰ নহয় আৰু ভয় খাবলগীয়া কিটো আছে অসমখনতো মোৰ হয় অকল এজনৰ নহয় নহয় মই আইনৰ ভিতৰত থাকিহে কৰিছোঁ বেলেগৰতো সেই কৰা নাই মই আইনৰ ভিতৰত থাকি কৰিছোঁ মই নিজৰ মোৰ কোনো কাৰো লগৰ প্ৰতি শত্ৰুতা নাই আমাৰ এখন থানাৰ অ' চি হিচাপে কৰিবই লাগিব সেইটো কাম মই বৰ্তমান এনেকৈ আছোঁ মই নিজৰ যেনেকৈ আছোঁ তেনেকৈ আছোঁ মই কোনো কাৰো হেৰিয়াত মই শাস্তিমূলক ব্যৱস্থা ইংগিত নাই হয়তো পৰৱৰ্তী পৰ্যায়ত যদি আহে দেখা যাব আৰু যিহেতু তেনেধৰণৰ মোক কোনো ধৰণৰ তেনেকৈ মোক কৰ্মখিনি কৰি যাব কৈছে আপোনাৰ কৰ্ম আপুনি কৰি যাওক সেইখিনিতো মোৰ উৰ্ধতম বিষয়ে সেইটোৱে কয় আপোনাৰ কৰ্ম আপুনি ভালদৰে কৰি যাওক আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।